Hey guys, welcome to a new vlog. So, আজি হৈছে 22 জুন আৰু আজিৰ পৰা আৰম্ভ হৈ গৈছে মহা শক্তিপীঠ কামাখ্যা মন্দিৰত অম্বুবাসী মেলা গোটেই নীলাচল পাহাৰখনৰ ওপৰতে মানে বৰ্তমান একদম হুকময় পৰিবেশ আৰু হাজাৰ হাজাৰ ভক্তৰ আগমন বৰ্তমান মা কামাখ্যাৰ মন্দিৰলৈকে কিন্তু তাৰ আগতে সমুকৈ জানো কি এই অম্বুবাসী মেলা কিয় শক্তিপীঠ বুলা হয় কামাখ্যা আপোনালোকে তো গমে পায় মা হতে দেউতাক ৰজা দক্ষয় মানে এখন মহাযজ্ঞ পাতিছিল আৰু এইখন মহাযজ্ঞতে মহাদেৱক বহুখিনি অপমান কৰিছিল হে নিজৰ স্বামীৰ অপমান শুনি কেনে মা হতিয়ে নিজকে সেই যজ্ঞৰ অগ্নিত নিজকে ভস্মীভূত কৰি লৈছিল আৰু মহাদেৱে এইটো খবৰ পাই কেনে তেখেতে ক্ৰোধিত হৈ গৈছিল বহু বেছি আৰু দেৱকে দেৱ মহাদেৱে ক্ৰোধিত হৈ কেনে মা হতিয়ে নিশ্চৰ দেহটো নিজৰ গাত তুলি লৈ কান্ধত তুলি লৈ কেনে গোটেই পৃথিৱীখন ঘূৰি কেনে তাণ্ডৱ কৰিছিল আৰু সেই তাণ্ডৱত গোটেই পৃথিৱীখন মানে গোটেই ব্ৰহ্মাণ্ডখন ধ্বংস হোৱাৰ পথত আছিল তেতিয়া লাগি গ'ল স্বৰ্গ লোকত হাহাকাৰ তেতিয়া প্ৰভু শ্ৰী বিষ্ণু শ্ৰী হৰিয়ে এই গোটেই ব্ৰহ্মাণ্ডখনৰ উদ্ধাৰৰ হেতুকে নিজৰ সুদৰ্শন চক্ৰৰে মা হতিৰ নিশ্চৰ দেহটো টুকুৰা টুকুৰ কৰি কেনে কাটি পেলাইছিল আৰু সেই সুদৰ্শন চক্ৰৰ ফলত হোৱা টুকুৰাবোৰ তাৰে 52টা অংশ আমাৰ পৃথিৱীত আহি কেনে পৰিছিল আৰু তাৰে জুনি ভাগ পৰিছিল আমাৰ কামাখ্যা মন্দিৰৰ নীলাচল পাহাৰৰ ওপৰত আৰু যিহেতু সৃষ্টিৰ আৰম্ভণিখনে আমাৰ নীলাচল পাহাৰৰ ওপৰত আছে সেইকাৰণে কামাখ্যা মন্দিৰটোক শক্তিপীঠ বুলিও মানুহে কয় বৰ্তমান ৰাতি ৰৈছে টাইম 8:38 আৰু 8:38 বজাত মই গৈ আছো ঘৰৰ পৰা ডাইৰেক্ট নীলাচল পাহাৰলৈকে কামাখ্যা মন্দিৰৰ অম্বুবাসী মেলা দৰ্শন কৰিবলৈ আমাৰ লগত যাব ইফালে আমাৰ জুবিন ইফালে কাৰ্তিক ইফালে মৃদু পৱন তো কৰ পাইছা ভাই তামুলপুর আর এই ফেলে আমার কুসি ক্যামেরাম্যান ফেলে রং রঙে সুকু তুকু নীলা তো সুকুড় আছেন তার একবার তো ভাই এ মহারা বাজি লাগাল নাগিন বেই দিস ইজ কল সাপ্রি সাপ্রি নয় বেই নাগিন বে নি দুশমন আৰু বৰ্তমান হাঁহি ধেমালি ফূৰ্তিৰ মাজেৰে ওলালো এনেকে কামাখ্যা মাৰ মন্দিৰলৈকে কিন্তু আগলৈকে আপোনালোকৰ বাবে এটা চাৰপ্ৰাইজহে আছে ৰব কি দেখাই আছো আৰু বৰ্তমান ইমান দূৰ যাব ওলাইছো তেলটো ভৰাব লাগিব নে কৈছে ভাই এনে কি আমাৰ মাৰবিনো এনে বেছি নালাগে মোৰ মালেজ বঢ়িয়া দে মই 300 টকা ভৰাম দিয়া আৰু এই অম্বুবাসী তিনিদিনত মানে আমতিৰ চোৱা লগা বুলি মানে আৰু এটা বস্তু লক্ষ্য কৰিব এই তিনিদিনত মানে এইটো মন্দিৰৰ দৰে সকলোবোৰ মন্দিৰতে মানে কাপোৰেদি ঢাক দি থোৱা আছে মানে আমতিৰ এই সময়ছোৱাখিনিত মা কামাখ্যাৰ পীড়িয়ে চোৱা বুলি মানুহে বিশ্বাস কৰে আৰু সেইকাৰণে মূৰ্তিবোৰ মানে ঢাকি থৈ দিয়ে যেনেকৈ স্ত্ৰী বা মহিলাৰ পীড়িয়ে চলে তিনিদিনলৈকে একো বস্তু চুবলৈ নাপায় ঠিক তেনেদৰে আমতিৰ চোৱাটো মানে তিনিদিন পালন কৰা হয় সৌফালে চাকচোন কামাখ্যা মন্দিৰৰ ৰাস্তাটো কি পোহৰ হৈ আছে দলঙৰ পৰা কি ধুনীয়া দেখি আৰু বৰ্তমান আমি মালিগাঁও ফ্লাইঅভাৰখনৰ ওপৰেৰে গৈ আছো আৰু আপোনালোকে চাব পাৰে তলতি মানে সোমাব দিয়া নাই আৰু আপোনালোকে মন কৰিছে নে যেতিয়া সাধাৰণ স্ত্ৰী বা নাৰীৰ পিৰিয়ডছ হয় তেতিয়া কিন্তু চবে অস্পৃশ্যতাটো দেখায় মানে দূৰত থাকিব বিচাৰে যে কিন্তু তাৰ বিপৰীতে মা কামাখ্যাৰ এই পিৰিয়ডৰ সময়ত ইমান দূৰৰ দূৰৰ পৰা ভক্তগণ আহে চোৱা ভাৱটো তেতিয়া ক'ত যায় তো মন্দিৰলৈ আহি দেৱী মাক শ্ৰদ্ধা কৰাৰ আগত আপোনালোকে আপোনালোকৰ ঘৰৰ দেৱী মা আছে সেইসকলক শ্ৰদ্ধা কৰিবলৈ শিকক চাব পাৰে আমি আহিবলৈ কামাখ্যা মন্দিৰলৈকে মানে ফ্লাইঅভাৰখনৰ ওপৰত আছো আমি আৰু সৌখন হৈছে কামাখ্যা মন্দিৰৰ মানে মেইন দুৱাৰখন কিন্তু মানুহখিনি যাব দিয়া নাই 8টা বজে বোলে বন্ধ কৰি দিছে আমাৰ যিহেতু আহিব 8টা দেৰি হ'ল না সেইকাৰণে বন্ধ কৰি দিছে তো আজি আমাৰ বেড লাক কাৰণ সোমাব দিয়া নাই মানে যিখিনি মানুহ ওপৰত অলৰেডি গৈছে সিহঁতে নামি নামি আহি আছে এজনে চাব পাৰি পিছফালে আমাৰ লালি বেচাৰা গাৰ্লফ্ৰেণ্ডক লগ কৰিব আহিছিলি নহয় তাৰ গাৰ্লফ্ৰেণ্ডটো বোলে আহিছে বোলে তে যিজন আমাক সোমাব নালাগে কি কৰিব নহয় বেষ্টফ্ৰেণ্ড আছে কোনো চাই তোৰ ইয়েছ হ'ব না তামোল পৰা পাইছি তই আহিলি কিবা লাভ হ'ল না লাভ মানে এটাই লাভ হৈছে তহঁতৰ লগত ঘূৰিব পাইছোঁ আৰু অলপমান ধূলা খাব পাইছোঁ গুৱাহাটীৰ কি হা আহি নাপালোৱে ৰিলচ বনি আছা অঁ মিনি ব্লগ আৰু আপোনালোকে যদি কামাখ্যা মন্দিৰলৈ যাবলৈ বিচাৰে তেনেহ'লে সন্ধিয়া মানে 7টাৰ পিছত গ'লে আপোনালোকে যাব নোৱাৰিব দিয়ক তাৰ পৰা 8টাৰ ভিতৰত মানে এই যিখন মেইন দুৱাৰখন আছে এখন মাৰি দিব চাব পাৰে ইমান চিৰিয়াছ চিটুৱেশ্যন হৈ আছে বৰ্তমান লালি পাতলাই গান কি লগ কৈছে চাওকচোন বড় বডি ন স্পীকাৰটো অত্ন এইটো লৈ আহিছে এইটো লৈ গান বজাই আছে ইজন জেগাতে আকৌ নহ'লে চলি আহ ক'ত যাবি আৰু পাই বিয়া খাব যাম বিয়া বিয়াৰ বিয়া বিয়া মোলাকা তোৰ বিয়া বিয়া খাব যাম মই বোলো আৰু কি বিয়াৰ চিয়াৰ খাব যাম আৰু গাছ মানুহ গাঁৱত যে ঘৰে ঘৰে কাজিয়া লাগিলে মানুহবিলাক জুমি জুমি চাই সেইহঁতে এনেকৈ চাই আছে মানুহ তলত পুলিচ গিলাই মানুহবিলাক মোবাইল তেনে গালি পাৰি কাজিয়া কৰি খেদি আছে সিহঁতে চাই আছে আৰু অম্বুবাসী মেলাৰ লগত গুৱাহাটীৰ জামৰ এটা ডাঙৰ সম্পৰ্ক যিমান ফ্লাইঅভাৰ আহিলেও যিমান দলং বনিলেও জামটো হবই হব অম্বুবাসী মেলাৰ সময়ত আৰু আমি এইটো ওলালো ওলাই কেনে বেলেগ ফালে যাবলৈ ট্ৰাই কৰি আছো কাৰণ নহ'লে এতিয়া আমি ৰঙালী উৎসৱ চাবলৈ যাম আৰু চাওক ভক্তগণৰ সংখ্যা ইমানে বাঢ়ি গৈছে ৰাস্তাৰ ওচৰৰ ফুটপাথত মানুহ শুব লগা হৈছে আৰু আজ মন্দিৰ দৰ্শন নে হোৱাটো কিয় হোৱা আগলৈ ভিডিঅ' মন্দিৰ দৰ্শন কাপোৰা ব্লগ দি দিম আপোনালোকক
লগ জাস্ট কন্টিনিউ হৈ বনি থাকিব ইতান জাস্ট কামাখ্যা মন্দির আইলে ভক্তি ভক্তি করলে ভাল লাগে কিন্তু ভক্তির নামত যে নকাকে বিভৎসামি গিলা খান পড়ি থাকে গিলা খান ভাল নালগে এত রাস্তা ঘাটে দেখছে কেনকে আগুই রছি রাস্তা তো জেঙ্গে মানে প্রসাদ কিনে লাই লাই লোক না একদম কানা দুপড়া কই লইছে নেতব নেকি লোক মার প্রসাদ সবাই বাবু সবে খাও ভাগে ভাতে লাই লাই মিলা পিকে খাব লাগে এনকে হাল্লা অবস্থা করে লাভ না নাকি ভাই এখন আছে ফড়লৰ পৰা মাছকুৱা লৈ যোৱা নতুন দলংখন আপোনাৰ চাব পাৰে কি বোম লগা হৈছে কিন্তু এই 10 দিনে বোম লাগিব বাকি বছৰ গিতা এলা অঞ্চল বন্ধ হৈ যাব কি হৈ যাব দলং কেখন হওয়ার লগে লগে আর আমার কোয়ালকুচির পরা ইফালে তার হয়েছে দলং